হ্যালো গাইস, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। মই আজি এটা বনাম রেসিপি, আজি বনাম চিকেন বিরিয়ানি। বলক আজি রেসিপিটো আৰম্ভ কৰোঁ। তো তাৰ কাৰণে মই কি কি লৈছোঁ, কি কি নাই লোৱা সকলোখিনি দেখুৱাই আছোঁ। আজি কেনেকৈ বনাম তথা ফাৰ্ষ্ট টাইম ৰেচিপি মানে বিৰিয়ানি বনাই আছোঁ। ফাৰ্ষ্ট মই তিনিবাৰমান হৈছে বনোৱা, আজি আৰু এবাৰ মানে বনাম বুলি ভাবিছোঁ। তো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া বাচমতি চাউল তিয়াই থৈছোঁ। তো ইয়াত মছলাৰ ভিতৰত লৈছোঁ আদা, ৰচুন, ধনিয়া, লং, ইলাচি, দালচেনি, জালুক গুটি, গৰম মছলা, বিৰিয়ানী মছলা, ৰেড চিলি, মিট মছলা, ধনিয়া আৰু এইফালে জিৰা। আৰু ইয়াত আছে লং, ইলাচি, দালচেনিৰ খুন্দা। এইখিনি এতিয়া মাংসৰ লগত মিলাই ল'ম। মাংসৰ লগত মিলাই ল'ম আৰু এইফালে ঘি, এইটো হৈ গ'ল তেল। মাংসখিনিত অলপমান মিঠাতেল দি দিম। আৰু এতিয়া ইয়াত মছলা এতিয়া এইখিনি ভালদৰে সানি ল'ম। এইখিনি ভালকৈ সানি লোৱাৰ পিছত অলপ দেৰিৰ কাৰণে ইয়াক ঢাকি দিম। এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ আৰু এফালে আমাৰ ৰান্ধনি আজি যোগালি, হা, এফালে বিলাহী কাটি আছে। বিলাহীটো সৰু সৰুকৈ কাটা, ইমান ডাঙৰ ডাঙৰ কেলৈ কৰিছে। ইমান মই ইয়াত তেল অলপ দি লৈছোঁ। এতিয়া লং, ইলাচি, দালচেনি, জালুক গুটি এইখিনি দি দিছোঁ আৰু এইফালে চাউল কোমল হৈ আছে। এতিয়া দি আছোঁ পিঁয়াজ। পিঁয়াজখিনি পুৰি যাব নালাগে, ৰঙচুৱা হোৱালৈকে ভাজিম। আদা, ৰচুনখিনি দি দিছোঁ, খুন্দাখিনি ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মছলাখিনি এড কৰি দিম দি অলপ দেৰিৰ কাৰণে ইয়াত ঢাকি দিম। এতিয়া ইয়াত দিম বাকী থকা বিলাহীখিনি। এতিয়া আমাৰ মছলাখিনি ৰেডি হৈ গ'ল। ইয়াত এতিয়া মই মাংসখিনি এড কৰি দিম। মাংসখিনি এড কৰি ভালকৈ ইয়াক মিক্স কৰি দিম। ইয়াত মছলা দিয়াই আছে, হ'লেও অলপ বিৰিয়ানী মছলা দি দিম। যিহেতু বিৰিয়ানি বনাই আছোঁ, বিৰিয়ানী মছলা অলপ বেছি হ'লে ভাল লাগিব। মাংস আমাৰ সিজিবলৈ আৰম্ভ কৰি দিছে। এবাৰ লুটিয়াই দিম ইয়াক। দেখিছেনে কালাৰটো কেনেকুৱা হৈছে? আপোনালোকে জনাবচোন কালাৰটো কেনেকুৱা হৈছে, ভাল হৈছেনে বেয়া হৈছেনে। শিকি আছোঁ, আপোনালোকে জনাব ভাল হৈছেনে বেয়া হৈছেনে, মই শিকিহে আছোঁ। আৰু যদি কিবা দিবলৈ থাকি গৈছে আপোনালোকে জনাই দিব, কমেণ্টত কৈ দিব, তেতিয়া ভাল লাগিব। এতিয়া আমাৰ মাংস বনোৱা হৈ গ'ল। এইটো মাংসটো ৰেডি হৈ গ'ল আমাৰ। এতিয়া ইয়াত চাউলটো এড কৰিম। চাউলটো এড কৰিবলৈ এটা কথা হ'ল কি, কেৰাহীটো সৰু হৈ যাব, গতিকে ইয়াক এটা ডাঙৰ চৰুলৈ দি ল'ম। তাৰপাছত চাউলখিনি এড কৰিম। ডাঙৰ চৰুটো পাতি দিলোঁ। এতিয়া মই ইয়াত চাউলখিনি এড কৰি দিম। চাউলখিনি এড কৰি ইয়াক ভালদৰে মিক্স কৰি দিম। ইয়াত চাউলখিনি দি ভালদৰে মিক্স কৰি দিলোঁ। এতিয়া ইয়াত
চাউলৰ কাৰণে অলপ নিমখ দি দিম। ভালকে মিক্স হোৱাৰ পিছত এতিয়া ইয়াত ধনিয়াখিনি এড কৰি দিলোঁ। ধনিয়াখিনি এড কৰাৰ পিছত ইয়াত মই এড কৰিম ঘি। ঘিটো এড কৰি দিলোঁ আৰু ইয়াত এতিয়া পানী দিম। এতিয়া আৰু এতিয়া উতলালৈকে ইয়াত ঢাকি দিম। গাইছ আমাৰ ইয়াত মোৰ মানে বিৰিয়ানি হৈ গৈছে ইয়াত, দেখিছে কেনেকুৱা হৈছে জনাবচোন আপোনালোকে। বনাবলৈ শিকি আছোঁ। চ' আমাৰ বিৰিয়ানি এতিয়া ৰেডি হৈ গৈছে আৰু অলপ দেৰি থাকিলে হৈ যাব। গাইছ এতিয়া মানে আমাৰ ইয়াত বিৰিয়ানি ৰেডি হৈ গ'ল। এতিয়া মানে প্লেট চ্লেট ৰেডি কৰি লৈছোঁ খাবলৈ। এতিয়া আৰু খোৱা কাম এয়া, আমাৰ বিৰিয়ানি ৰেডি হৈ গ'ল। চ' গাইজ এতিয়া মানে খোৱা টাইম আৰু। থেংক ইউ গাইজ ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু মানে নতুনকৈ বনাইছোঁ, যদি বেয়া হৈছে কিবা কিবি ক'ৰবাত কিবা থাকি গৈছে দিবলৈ আপোনালোকে কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। থেংক ইউ, বাই বাই, গুড নাইট।